নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এইটো ভিডিঅ'ৰ যোগেদি আপোনালোকৰ কমেণ্টসমূহৰ মাজৰ পৰা নিৰ্বাচিত দুটামান কমেণ্টৰ ওপৰত বিশ্লেষণ এতিয়া আগবঢ়াবলৈ লৈছোঁ। প্ৰথমেই, যিহেতু লাষ্ট ডেট এক্সটেণ্ড কৰি দিয়া হ'ল এল পিৰ ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰীত 50% নথকা আৰু গ্ৰেজুৱেশ্যন থকাসকলক আবেদন কৰিবৰ কাৰণে 3 তাৰিখৰ পৰা 13 তাৰিখলৈকে এই 10 দিন সময় তেওঁলোকৰ কাৰণে বৃদ্ধি কৰি দিয়া হ'ল। গতিকে তেওঁলোকৰ কাৰণে এটা খুব ভাল খবৰ। গতিকে এই লাষ্ট ডেট এক্সটেণ্ড হোৱাৰ লগে লগে বহু প্ৰাৰ্থীয়ে তেওঁলোকৰ মনত এটা প্ৰশ্ন আহিছে যে নতুন চিটেটক আবেদন কৰিবৰ কাৰণেও এনেদৰে সুযোগ দিব নেকি। গতিকে নতুন চিটেটৰ যিটো যোৱা 21 তাৰিখে হৈ গৈছে, যদি সময়মতে ৰিজাল্ট দিয়ে 25-26 তাৰিখ মানে ৰিজাল্ট দিয়াৰ সম্ভাৱনা আছে। যিহেতু লাষ্ট ডেট অনলাইন আবেদনৰ 13 তাৰিখেই শেষ হ'ব, গতিকে 13 তাৰিখৰ পিছত আকৌ 25-26 তাৰিখে যদি ৰিজাল্ট দিয়ে নতুনকৈ চিটেটৰ কাৰণে যে সুযোগ দিব, সেই কথাটো কিন্তু কোনো যুক্তিযুক্ততা নাই। কিন্তু সময়ৰ লগে লগে কিছুমান কথা সলনি হয়, গতিকে চিটেটৰ ৰিজাল্টটো সময়মতে দিয়ে নে কিছু পলম হয় সেই কথাও চাব লাগিব। আৰু যিহেতু 13 তাৰিখেই লাষ্ট ডেট হৈ যাব, যিসকলৰ কাৰণে খুলি দিছে তেওঁলোকক বিশেষকৈ এল পিত গ্ৰেজুৱেশ্যন থকা আৰু হায়াৰ ছেকেণ্ডেৰীত 50% নথকাসকলৰ কাৰণেহে খুলি দিছে, বাকীসকলৰ কাৰণে ইতিমধ্যেই বন্ধ হৈ গৈছে, এইটো আপোনালোকে জানে। গতিকে 13 তাৰিখৰ পৰা 25-26 তাৰিখলৈ যথেষ্ট দিন, গতিকে তাৰপিছত যে পুনৰ খুলি দিব সেই কথা এতিয়াই ক'ব পৰা নাযাব। গতিকে বহুতেই ভাবিছে যে নতুন চিটেটৰ কাৰণে পুনৰ আবেদনৰ সুযোগ দিব, সেই কথাটো এতিয়াই আলোচনা কৰাৰ সময় নহয়, কিয়নো যিহেতু 13 তাৰিখৰ পৰা 25-26 তাৰিখলৈ যদি ৰিজাল্ট দিয়ে বহুখিনি সময় হ'ব, সিমান দিনৰ পিছত যে পুনৰ খুলি দিব সেই কথাটো এতিয়াই ক'ব পৰা নাযাব। যদি পূৰ্বৰ বছৰখিনিত চোৱা যায় যে অনলাইন আবেদন চলি থকাৰ 2 এদিনৰ পিছতেই চিটেটৰ ৰিজাল্ট দিয়ে, গতিকে তেতিয়া তেওঁলোকে আবেদন কৰে যে দিয়ে, তেওঁলোকক সুযোগ দিয়ে। কিন্তু এইবাৰ যিহেতু 13 তাৰিখৰ পৰা আৰু যিহেতু 21 তাৰিখে পৰীক্ষা হৈ গৈছেহে, যথেষ্টটা দিন, 13-14 দিন, গতিকে সিমান দিনৰ পিছত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কথা বা অন্যান্য ধৰণৰ কিছুমান ন'টিফিকেশ্যনেই ওলাই যাবগৈ ৰিজাল্ট দিয়ালৈ। গতিকে তেতিয়ালৈকে যে নতুন চিটেটক আবেদনৰ সুযোগ দিব সেই কথা এতিয়াই ক'ব পৰা নাযাব, গতিকে আপোনালোকে কোনো দুশ্চিন্তাত নুভুগিব। আৰু দ্বিতীয়তে আৰু এটা প্ৰশ্ন বহুতৰ মাজত আহিছে, বিভিন্নজনৰ চৰ্চাত আহিছে যে 5,500 পদৰ বিপৰীতে প্ৰায় 15,000 অধিক প্ৰাৰ্থী আছে নেকি। আপোনালোকে নিশ্চয় জানে যে বিগত আছাম টেট হৈ যোৱাৰ পিছত এইটো 3rd টাৰ্মৰ কাৰণে এইবাৰ এল পি ইউ পিৰ কাৰণে দিছে, আৰু তাৰ মাজতে যোৱাবাৰ চিটেটক আবেদনৰ সুযোগ দিছে, এইবাৰো চিটেটক আবেদনৰ সুযোগ দিছে, আবেদন কৰিছে। কিন্তু তথাপিতো যথেষ্টখিনি প্ৰাৰ্থী ইতিমধ্যেই নিযুক্তি পাইছে, আৰু আপোনালোকে জানে বহু প্ৰাৰ্থীয়ে এইবাৰ আবেদন কৰাৰ সুযোগ পোৱা নাই, বয়সৰ খাতিৰতে হওক বা অন্যান্য কাৰণতে তেওঁলোকৰ কোৱালিফিকেশ্যন আছে যদিও তেওঁলোকে আবেদনৰ সুযোগ পোৱা নাই, বহুতৰ বয়স গৈছে। গতিকে আবেদন কৰা প্ৰাৰ্থীৰ সংখ্যা যদি আমি চাবলৈ যাওঁ পৰিসংখ্যাটো, কিন্তু 10,000ৰ আশে পাশে আছে, 10,000 অধিক হ'ব যেন নালাগে, কিন্তু এতিয়াই ক'ব পৰা নাযাব, কিয়নো 13 তাৰিখলৈকে অনলাইন চলি থাকিব। হ'লেও কিন্তু 15,000 অধিক নহয়, 10,000ৰ ভিতৰত বা 10,000ৰ আশে পাশে থাকিব এল পি আৰু ইউ পিৰ ক্ষেত্ৰত। গতিকে যোৱা বছৰৰ তুলনাত এইবাৰ কম্পিটিশ্যন কিছু কমিব, বঢ়াৰ সম্ভাৱনা নাই, কিয়নো বহু প্ৰাৰ্থী তেওঁলোকে আবেদনেই কৰিব পৰা নাই, আৰু ইতিমধ্যে বেছি নম্বৰ থকা প্ৰাৰ্থীসকলে তেওঁলোক নিযুক্তি হৈছে। আৰু এইবাৰ নতুন পদ্ধতিত হ'ব, গতিকে যাৰ টেটৰ নম্বৰ ভাল তেওঁলোকৰ মেৰিট লিষ্টত নাম্বাৰ অহাৰ সম্ভাৱনা প্ৰবল। গতিকে আগৰ পদ্ধতিত একাডেমিকৰ কথাও আছিল, গতিকে এতিয়া এইবাৰ একাডেমিকত মাত্ৰ এটা খুব ন্যূনতম পাৰ্চেণ্টেজে আহিব, 5%, 10% এনেদৰে আহিব। গতিকে 5% এনেদৰে আহিলে কিন্তু টেটৰ নম্বৰৰ পৰা 85% আহিব আৰু ইয়াৰ ক্ষেত্ৰত 80% আহিব, গতিকে সৰহসংখ্যক টেটৰ নম্বৰৰ পৰা আহিব। গতিকে আপোনালোকে ভয় খাবলগীয়া কোনো কথা নাই, আৰু সময়ৰ অগ্ৰগতিৰ লগে লগে কিছুমান কথা সলনি হয়, গতিকে সময়লৈ আপোনালোকে অপেক্ষা কৰক। আৰু এটা কথা নিশ্চিন্ত থাকক যে যোৱা বছৰৰ তুলনাত এইবাৰ কিন্তু যোৱাবাৰ বঞ্চিত হোৱা বহু প্ৰাৰ্থীয়ে এইবাৰ এল পি আৰু ইউ পিৰ ক্ষেত্ৰত সুযোগ পাব, যিসকলৰ টেটৰ নম্বৰ ভাল আছিলে, একাডেমিকৰ নম্বৰ কম থকাৰ কাৰণে তেওঁলোকে চাকৰি পোৱা নাছিলে, এইসকলে এইবাৰ তেওঁলোকৰ মেধা তালিকাত নাম আহিব, কিয়নো এইবাৰ প্ৰাধান্য দিয়া হৈছে টেটৰ নম্বৰত। আৰু প্ৰাৰ্থীৰ সংখ্যাও যথেষ্ট কি কাৰণত কমিছে ইতিমধ্যে আপোনালোকক কৈছোঁ, গতিকে আপোনালোকে মনত যি দুশ্চিন্তা আছে যে নতুন চিটেট আহিব
আৰু সকলো পোষ্ট নতুন চিটেটে লৈ যাব। এনেধৰণৰ কিছুমান উৰাবাতৰি চলিছে, উৰাবাতৰিত আপোনালোকে বিশ্বাস নকৰিব বা প্ৰাৰ্থীৰ সংখ্যাও বহুতে বহুত বেছি হ'ব বুলি তেওঁলোকে বহুতেই প্ৰচাৰ চলাইছে বা বহুতে ভাবিছে। কিন্তু এতিয়ালৈকে প্ৰাৰ্থী সংখ্যাটো কিয় ক'ব পৰা নাযাব, অনলাইন 13 তাৰিখলৈকে আছে, তথাপিতো 10-12 হাজাৰতকৈ অধিক নহ'ব বা 10 হাজাৰৰ ভিতৰত থকাৰ সম্ভাৱনা আছে। অনলাইন শেষ হ'লেই সকলো কথা স্পষ্ট হৈ পৰিব। আৰু বহুতেই কৈছে যে জিলাভিত্তিক যি কাট অফ, সেই কাট অফৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াই আছোঁ। আপোনালোকে কমেণ্ট যোগে আপোনালোকৰ কোনকেইখন জিলাৰ কাৰণে আপোনালোকে কাট অফৰ ভিডিঅ' বিচাৰে এল পি ইউ পিৰ ক্ষেত্ৰত কমেণ্ট কৰি জনাব আৰু আপোনালোকৰ নম্বৰ জনাব। আপোনালোকৰ যিসকলে হায়াৰ ছেকেণ্ডেৰীত 50% নাছিল আৰু গ্ৰেজুৱেশ্যন আছে, তেওঁলোকে খুব ভালদৰে জিলা নিৰ্বাচন কৰি আপোনালোকে অনলাইন আবেদন কৰক, নিৰ্দিষ্ট সময়ৰ ভিতৰতে কৰক। গতিকে আজিলৈ আহোঁ, ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব।